Welcome to CareerClass. আমি আজি কথা পাতিব গৈ আছোঁ Women Reservation Billৰ ওপৰত। আমি এইটো বুজিম যে Women Reservation Bill হয় কি আৰু পলিটিকেল ৰিজাৰ্ভেশ্যন ফৰ women ইন ইণ্ডিয়া লাগে নে নালাগে আৰু যদি লাগে তাৰ কাৰণে কি ষ্টেপছ লোৱা হৈছে এতিয়ালৈকে আৰু কি ষ্টেপছ লোৱাৰ দৰকাৰ আছে। দিছ ইজ ভেৰি ইম্পৰ্টেণ্ট। Why is this important? এইটো আজিৰ থিম নহয়, মাল্টিপল ডেকেডছ এই থিমটো চলি আছে। So that is the relevance of this topic. So context to কি? এইটো এটা হিন্দু আৰ্টিকল হয় আৰু এইটো লাষ্টৰটো মই লৈছোঁ UN Womenৰ পৰা। UN Women, this is a part of women আৰু তাতো ইভেন এই বস্তুটো মেনশ্যন কৰা হৈছে। So this has international implications. ইণ্টাৰনেশ্যনেল মহত্ব আছে কথাটো যে ইণ্ডিয়াত womenৰ কাৰণে এখন ছেপাৰেট বিল অনা হৈছে ৰিজাৰ্ভ কৰিবলৈ। Right? Now introduction. Actually ইয়াত কি provision আছে? 1/3 of total seats. লোকসভাত particular number of seats আছে আৰু প্ৰত্যেকখন ষ্টেটৰ বিধানসভাত particular number of seats আছে। সেই seats বিলাকৰ পৰা 1/3 seats ৰিজাৰ্ভ কৰিব লাগিব womenৰ কাৰণে। So লোকসভাত বা ষ্টেট legislative assembliesত আৰু দিল্লী legislative assembly তিনিওটাতে 1/3 seat ৰিজাৰ্ভ হ'ব womenৰ কাৰণে। Suppose কোনো এখন ষ্টেটৰ আমি ধৰি ল'লোঁ কোনোবা এখন ষ্টেটত 300 seats আছে legislative assembly, তাৰে 1/3 মানে কি হ'ব 100। এই 100 seats womenৰ কাৰণে ৰিজাৰ্ভ থাকিব না। তাৰ মানেটো এইটো নেকি যে বাকী 200ত womenে কণ্টেষ্ট কৰিব নোৱাৰিব? সেনেকুৱা একো নাই, কণ্টেষ্ট কৰিব পাৰিব। কিন্তু এই যিখন 100 seat আছে এই 100 seatত অকল women candidatesে থাকিব আৰু মেলে তাতে কণ্টেষ্ট কৰিব নোৱাৰে। So this is a minimum criteria. এনেকুৱা নহয় যে 33%তকৈ বেছি বা 1/3তকৈ বেছি women representation থাকিব নোৱাৰে, থাকিব পাৰিব কিন্তু minimum 1/3 থাকিব। And that goes for Lok Sabha as well as state legislative assemblies as well as Delhi legislative assembly. এই তিনিওটাৰ কাৰণে লাগু হয়। Second thing, so আমি জানো যে SC আৰু ST কাৰণে কিছুমান seats ৰিজাৰ্ভ থাকে, এইটো বিধানসভাতে হওক বা লোকসভাতে হওক। So SC কাৰণে যিখিনি seats ৰিজাৰ্ভ আছে, for example, তাৰে 1/3 seat SC womenৰ কাৰণে ৰিজাৰ্ভ থাকিব। So within that reservation of SC or ST itself, there is a provision for 1/3 reservation of women. এই বস্তুটো ক্লিয়াৰ হৈছে? This is also important. Third to কি হয় 15 years sunset clause. Sunset মানে কি? যেতিয়া sun rise হয় আমি জানো যে এটা সময়ত সেইটো sunset হ'বই, right? So sunset clauseৰ মিনিংটো হ'ল এনেকুৱা এটা clause যিটোত আগৰ পৰা কৈ থোৱা আছে যে ইমান দিনলৈকেহে lawটো applicable হ'ব। In this case, it has 15 years sunset clause. তাৰ মানেটো এইটো যে 15 বছৰলৈহে after this applies, womenৰ ৰিজাৰ্ভেশ্যন বিলখন যেতিয়াৰ পৰা এপ্লাই হ'ব বা womenৰ ৰিজাৰ্ভেশ্যন যেতিয়াৰ পৰা লাগু হ'ব তাৰ পৰা 15 yearsলৈকেহে up to 15 yearsহে এই ৰিজাৰ্ভেশ্যনটো কণ্টিনিউ কৰিব। সেই 15 yearsৰ ভিতৰত কাণ্ট্ৰিৰ ছ'চিঅ' ইকনমিক বা ছ'চিঅ' পলিটিকেল চিটুৱেশ্যন চেঞ্জ হ'ব পাৰে বা womenৰ পজিশ্যন ইন ছ'চাইটি চেঞ্জ হ'ব পাৰে। ডিপেণ্ডিং অন ডেট যে একচুৱেলি আমাৰ ডেভেলপমেণ্ট হৈছে নে নাই ইন টাৰ্মছ অফ জেণ্ডাৰ ইকুৱেলিটি, আমি কি কৰিম 15 বছৰৰ পিছত আকৌ ইভালুৱেট কৰিম যে এই এক্সটেনশ্যনটো কৰাৰ দৰকাৰ আছেনে নাই আমাৰ womenৰ ৰিজাৰ্ভেশ্যনৰ ক্ষেত্ৰত। বস্তুকেইটা ক্লিয়াৰ হৈছে? অ'কে। নাও হোৱাট ইজ দ্য বেকগ্ৰাউণ্ড? এটা স্পেচিয়েল ছেশ্যন পতা হৈছিলে, স্পেচিয়েল পাৰ্লিয়ামেণ্টাৰী ছেশ্যন পতা হৈছিলে। জেনেৰেলি সেইখিনি সময়ত পাৰ্লিয়ামেণ্টাৰী ছেশ্যন নাথাকে, বাট এক্সট্ৰাকৈ মাতা হৈছিলে আৰু সেই ছেশ্যনটোতে লোকসভাত দেন ৰাজ্যসভাত দেন প্ৰেচিডেণ্টৰ তাত গৈ এই বিলখন এক্টলৈ পৰিণত হ'ল। Now second thing, this is very important for prelims examination. এইটো আমাৰ এইটো সুধিব পাৰে যে যিখন বিল আছিলে সেই বিলখন কেই নম্বৰ বিল আছিলে কনষ্টিটিউশ্যন এমেণ্ডমেণ্ট। চাওক এখন বিল নট নেচেচাৰিলি পাছ হ'বই। এনেকুৱা বহুত বিল থাকে যিবিলাক বিল পেণ্ডিং থাকে, যিবিলাক কেতিয়াও এক্টলৈ পৰিণত নহয় বা এতিয়ালৈকে হোৱা নাই, ৰাইট? চ' এই বস্তুটো বুজাওক যে এক্টৰ সংখ্যা বিলতকৈ কম আছে
বিলৰ সংখ্যা বেছি আছে so this is 128 CAB কাৰ প্ৰটেষ্টৰ সময়ৰ পৰা আপোনালোকৰ মনত আছে যে প্ৰথমতে নামটো কি আছিলে ক্যাব আছিলে তাৰ পিছত গৈ হ'ল CAA বা কা নাও ক্যাব মানে কি ক্যাব মানে কনষ্টিটিউচনেল এমেন্ডমেন্ট বিল আৰু CAA মানে কি হয় কনষ্টিটিউচন এমেন্ডমেন্ট এক্ট so this is 106th CAA আৰু ইয়াৰ যেটো নাম দিয়া হৈছিল যেটো অফিচিয়েল নাম আছিলে হেতু আছিলে নাৰী শক্তি वंदन अधिनियम नारी शक्ति वंदन अधिनियम हिंदी তেওঁলোকে এটো নামটো দিছিলে পাস হৈ যোৱাৰ পিছত this became 106th constitution amendment act okay now there's a delimitation angle and a OBC angle এই দুটা angle আমি বুজিব লাগিব firstly delimitation exercise আপোনালোকে জানে তাত কি কৰা হয় যে কিবা এটা কনস্টিটুৱেন্সি আছে তাৰ সাইজ আৰু তাৰ শেপ নিৰ্ধাৰণ কৰা হয় বা এখন ষ্টেটক কেটা লোকসভা সিট দিয়া হৈছে সেই বস্তুটো আমি নিৰ্ধাৰণ কৰোঁ ৰাইট সো ডিলিমিটেশনৰ এংগলটো কি হয় ইয়াত এইটো কোৱা আছে যে ডিলিমিটেশন কৰাৰ পিছতহে নেক্সট আমাৰ ওমেন ৰিজাৰ্ভেশনটো লাগু হ'ব এটা বস্তু আপোনালোকে জানাটো উচিত যে 2026 আগত ডিলিমিটেশন হ'ব নোৱাৰে ডিলিমিটেশন কেনেকুৱা ধৰণৰ ডিলিমিটেশন হ'ব নোৱাৰে ভাৰ্টিকেল ডিলিমিটেশন হ'ব নোৱাৰে তাৰমানে বেলেগ বেলেগ ষ্টেটছক কিমানখন লোকসভা সিটস দিয়া যাব আৰু টোটাল লোকসভা সিটস ইনক্ৰিজ হ'ব নেকি সেই ডিসিশনটো 2026 আগত ল'ব নোৱাৰো নাও তাৰ নেক্সট সেন্সাস কেতিয়া হ'ব 2031 ৰাইট এই বস্তুটো ক্লিয়াৰ যে 2024 ইলেকশনত ওমেনৰ ৰিজাৰ্ভেশনৰ ক্লজখিনি নাহে ওমেনৰ ৰিজাৰ্ভেশনৰ প্ৰভিজনখিনি নাহে বাট ইভেন এইটো ডাউটফুল যে 2029 লৈকে গৈ আমি এই যিখিনি কাম কমপ্লিট কৰিব লগা আছে সেন্সাসৰ আৰু ডিলিমিটেশন এখিনি কমপ্লিট কৰিব পাৰিম গৈ নাই ইনফেক্ট তাৰো পিছত হোৱাৰ সম্ভাৱনা আছে এই বস্তুটোক লৈ বহুত ডিবেট হৈছিল that why not start from 2024 আমি অলৰেডি বহুত ডিলেড হৈ গলো ওমেনক ৰিজাৰ্ভেশন দিয়াৰ ক্ষেত্ৰত পলিটিক্যাল ৰিপ্ৰেজেন্টেশনৰ ক্ষেত্ৰত ৰিজাৰ্ভেশন দিয়াৰ ক্ষেত্ৰত ইন লোকসভা এণ্ড বিধানসভা grassroots level বহুত আগৰ পৰা আছে so that was a point of contention বেলেগ বেলেগ পাৰ্টিৰ মাজত আৰু এইটোক লৈ ক্ৰিটিক বিলাকেও বহুত ক্ৰিটিসাইজ কৰিছে আনটো এংগল কি হয় OBC এংগল চাওক SC ST ওমেনৰ কাৰণে ৰিজাৰ্ভেশন আছে এক্সট্ৰাকে কিন্তু OBC ওমেনৰ কাৰণে ৰিজাৰ্ভেশন নাই ইনফেক্ট এটো মন দিব যে OBC ৰ কাৰণে অলৰেডি কোনো ৰিজাৰ্ভেশন নাই লোকসভা আৰু বিধানসভা বিলাকত OBC ৰ কাৰণে এক্সট্ৰা ৰিজাৰ্ভেশন নাই কিন্তু SC আৰু ST ৰ কাৰণে আছে এই প্ৰেক্টিছটো বহুতে গণ্য কৰে যে দিস ইজ এ ডিসক্ৰিমিনেটৰি প্ৰেক্টিছ আৰু সেইটোৱে OBC বিলাকৰ OBC সকলৰ যিখিনি ৰাইটস আছে সেইখিনি হ্যাম্পাৰ কৰে so many think that before thinking about women's reservation we should have sorted out the reservation for OBCs in Lok Sabha and state assemblies so this was another point of contention this was another point of criticism okay now let us understand what is the history to কি চাওক এইটো আপোনালোকে কোড কৰিব পাৰে this is a very important code Committee on Status of Women in India CSWI এই কমিটিটোৱে কি কৈছিলে the Indian state had failed in its constitutional responsibility to ensure gender equality আনাৰ কাৰণে যেটো constitutional obligation আছে constitutionে in preamble বা in DPSP বা fundamental right আমাৰ যেটো এই কথাটো কৈ হৈছে that there should be no discrimination based on sex বা gender সেই বস্তুটো এতিয়ালৈকে ইন্ডিয়ান ষ্টেটে কৰিব পৰা নাই তেতিয়াহলে কি ষ্টেপ লব পাৰো সেই বিষয়ে যেতে কনভাৰসেশন হল
তেতিয়া এই থিমটো আহিলে যে আমি এই ষ্টেপটো ল'ব পাৰোঁ যে ওমেনক পলিটিকেল ৰিপ্ৰেজেণ্টেশ্যন আমি বেছিকৈ দিব পাৰোঁ থ্ৰু ৰিজাৰ্ভেশ্যন ঠিক আছে নাও 1988ত দ্য নেশ্যনেল পাৰ্চপেক্টিভ প্লেন ফৰ ওমেন এই প্লেনটো ওলাল এই প্লেনটো আছিলে 1988ৰ পৰা 2000লৈকে এপ্লিকেবল এই প্লেনটোত কি কৈছিলে চাওঁ তাত কৈছিলে যে পঞ্চায়তৰ পৰা পাৰ্লিমেণ্টৰ এই গোটেই লেভেলকেইটাত পলিটিকেল ৰিপ্ৰেজেণ্টেশ্যনটো ইনক্ৰিজ কৰাৰ দৰকাৰ আছে ওমেনৰ আৰু ৰিজাৰ্ভেশ্যন দিয়াটো উচিত তাৰে ভিতৰত আমি এইটো বুজি পালোঁ যে পাৰ্লিমেণ্টাৰী লেভেলত ৰিপ্ৰেজেণ্টেশ্যনটো ৰিচেণ্টলিহে হৈছে বা ষ্টেট লেভেলতো ৰিচেণ্টলিহে হ'ল থ্ৰু দিছ বিল ইট চেল্ফ ওমেন্স ৰিজাৰ্ভেশ্যন বিল কিন্তু গ্ৰাছৰুট লেভেলত মানে পঞ্চায়ত এণ্ড মিউনিচিপালিটিজত 73rd আৰু 74th এমেণ্ডমেণ্টতে এই বস্তুটো আহি গৈছিলে আৰু তাৰ ক্ৰেডিটটো কাৰ তাত যায় নেশ্যনেল পাৰ্চপেক্টিভ প্লেন ফৰ ওমেনত যিটো মেনশ্যন কৰিছিলে যে এই ৰিজাৰ্ভেশ্যনটো দৰকাৰ আছে ওমেনৰ সেই বস্তুটোৰ পৰাই এই কনভাৰ্চেশ্যনটো ষ্টাৰ্ট হ'ল চ' তাতে কি ইনক্লুড কৰা হ'ল 243D ইয়াতে কি আছে আৰ্টিকল 243D 1/3 ওমেনৰ ৰিজাৰ্ভেশ্যন আছে পঞ্চায়তৰ বিভিন্ন লেভেলত Secondly, 1/3 reservation in SC and ST community to আছে SC and ST community womenৰ কাৰণে আছে 1/3 extra reservation. Thirdly, যিবিলাক chairperson আছে chairperson বিলাকৰ seats বিলাকতো 1/3 reservation minimum womenৰ আছে. Now this is minimum. We should understand this যে অসমত বিহাৰত এনেকুৱা বহুত কেইখন ষ্টেট আছে যিকেইখন ষ্টেটত ওমেনৰ ৰিজাৰ্ভেশ্যন 50% পঞ্চায়ত এণ্ড মিউনিচিপালিটিজত লোকেল চেল্ফ গভৰ্নেন্স বডিত 50% ৰিজাৰ্ভেশ্যন আছে বহুত ষ্টেটত ওমেনৰ কাৰণে চ' দ্য 1/3 ক্ৰাইটেৰিয়া বা 33% ক্ৰাইটেৰিয়া ইজ দ্য বেয়াৰ মিনিমাম ক্ৰাইটেৰিয়া তাৰ ওপৰত ইট ইজ দ্য প্ৰেৰগেটিভ অফ দ্য ষ্টেট সেই ইণ্ডিভিজুৱেল ষ্টেটকেইখনৰ ওপৰত ডিপেণ্ড কৰে যে তেওঁলোকে ওমেনৰ ৰিজাৰ্ভেশ্যন লোকেল চেল্ফ গভৰ্নেন্স লেভেলত কিমানখিনি ৰাখে গ্ৰাছৰুট লেভেলত কিমানখিনি ৰাখে অ'কে নাও কামিং বেক টু দ্য ইছ্যু অফ ওমেন্স ৰিজাৰ্ভেশ্যন বিলখন বহুত আগৰ পৰা ট্ৰাই কৰি থকা হৈছে মই যে কৈছোঁ এই ইছ্যুটো ডেকেডছ ধৰি চলি আছে সেইটো ৰিজনটো ইয়াতে আপোনালোকে গম পাব 1996ত HD দেৱেগৌড়া গভৰ্ণমেণ্টৰ সময়তে ট্ৰাই কৰা হৈছিল যে ওমেন্স ৰিজাৰ্ভেশ্যনটো আমাৰ লাগু হওক বাট এইটো নহ'ল 98ৰ পৰা 2003লৈকে বাজপেয়ী লেড NDA গভৰ্ণমেণ্টৰ সময়তো ট্ৰাই কৰা হৈছিল বাট ডেট ডিডন্ট কাম টু ফ্ৰুইশ্যন নহ'ল 2010ত UPA গভৰ্ণমেণ্টেও ট্ৰাই কৰিছিলে ৰাজ্যসভাত বিলখন আনি বাট ডেট অলছ' ফেইল্ড অ'কে চ' আমি এইটো বুজিব লাগিব যে কাৰেণ্ট ষ্টেটাছ অফ ওমেন কি হয় ওমেনৰ ৰিপ্ৰেজেণ্টেশ্যন এতিয়ানো কিমান ভাল বা কিমান বেয়া যাৰ কাৰণে তেওঁলোকক এক্সট্ৰাকে ৰিজাৰ্ভেশ্যন দিব লগা হ'ল পলিটিকেল স্ফিয়াৰ এইটো চাওক 1952 5% ওমেন ৰিপ্ৰেজেণ্টেশ্যন আছিল ইণ্ডিয়াৰ সেইটো গৈ ইমান বছৰৰ পিছতো 2019ত 14.4% আৰু সেইটো এতিয়া আৰু অলপ চেঞ্জ হৈছে কাৰণ কিছুমান লেজিছলেটৰ্ছ ডেট হয় বা কিছুমান লেজিছলেটৰে নিজৰ ষ্টেটলৈ ঘূৰি যায় চ' অলপ ফিগাৰটো ভেৰি কৰি থাকে এতিয়া এৰাউণ্ড 15% বুলি ধৰক চ' 14 to 15% হে হৈছেগৈ 1952ত 5% এতিয়া অনলি এৰাউণ্ড 15% ইজ ইট ছাফিচিয়েণ্ট দিছ জাম্প ইজ নট ছাফিচিয়েণ্ট এই যিটো জাম্প হৈছে 5% to 15%লৈকে আপোনালোকে এইটো চাওক যে কিমান বছৰৰ পিছতহে এই জাম্পটো হৈছে তো পলিটিকেল ৰিপ্ৰেজেণ্টেশ্যন বহুত কম হৈ আছে ওমেনৰ হায়েষ্ট লেভেলত এই ডেটাটো চাওক ইণ্ডিয়া হেজ ফিউৱাৰ পাৰ্চেণ্টেজ অফ ওমেন ইন লোৱাৰ হাউচ দেন ইটছ নেইবাৰ্ছ ছাচ এছ নেপাল পাকিস্তান শ্ৰীলংকা বাংলাদেশ ইভেন পাকিস্তান আৰু বাংলাদেশৰো যিখিনিতকৈ আমি নিজকে বেছি ডেভেলপড বুলি ভাবোঁ ইভেন এনেকুৱা কাণ্ট্ৰিৰো 20% ওমেনৰ ৰিজাৰ্ভেশ্যন আছে ৰিজাৰ্ভেশ্যন নাই তেওঁলোকৰ 20% ৰিপ্ৰেজেণ্টেশ্যন আছে চৰি চ' দেৰ ইজ এ লট টু বি ডিজায়াৰ্ড ফৰ
আমি বহুতখিনি নিজকে ইম্প্ৰুভ কৰিব লগা আছে যদিহে আমি নেইবাৰ্ছখিনিতকৈও পিছ পৰি আছোঁ ৰাইট অ'কে ষ্টেটবিলাকত কি অৱস্থা চাওঁ 2023 ইলেকশ্যনত নাগালেণ্ডে কেইজন ওমেন MLA নতুনকৈ বনালে সেইটো হৈছে 2 আৰু এই দুজন ওমেন MLA প্ৰথম দুজন ওমেন MLA আছে ভাবক For the first time, Nagaland has women MLAs. ইয়াৰ আগতে women MLA নাছিলে তেওঁলোকৰ মিজোৰামৰ চিটুৱেশ্যনটো চাওক no women MLA in the past 7 assemblies. Now, বেলেগ বেলেগ পাৰ্টিৰ পাৰফৰ্মেন্স in terms of women representatives বেলেগ বেলেগ হাইয়েষ্ট কাৰ আছে BJD বিজু জনতা দলৰ 41.7% MPA women তেওঁলোকৰ টোটেল যিকেইটা চিট আছে সেইকেইটাৰ ভিতৰত 41% মানে around 40% women MPs হয় Similarly, Trinamool Congressৰো এটা সেম ৰেট আছে যিবিলাক biggest national parties সেইবিলাকৰ এই ৰেটটো বহুত কম they are hovering around 13-14% ইমানেই মাত্ৰ তেওঁলোকৰ ৰিপ্ৰেজেন্টেশ্যন আছে তাৰ মানেটো এইটো যিমান কেইজন কংগ্ৰেছৰ বা বিজেপিৰ লেজিসলেটৰ্ছ আছে তাৰ ভিতৰত অকল 15% মানহে women বা even less than that মই যে মাত্ৰ ক'লো নাগালেণ্ড আৰু মিজোৰামৰ এক্সাম্পলটো দি যে ষ্টেটবিলাকত যিটো অৱস্থা সেইটো আৰু বেয়া In many state assemblies, the situation is even dire. Many have less than 10% women legislators. 10% less women legislators as lawmakers as. Okay. So let us come to the actual debate. যে আমাক women representationৰ ক্ষেত্ৰত extra reservation লাগে নে নালাগে? What is the argument against? Contrary to the principle of equality enshrined in the Constitution. Our principle of equality আছে যে আমি জেন্ডাৰৰ ক্ষেত্ৰত ডিসক্ৰিমিনেশ্যন নকৰো বা সকলোকে এখন লেভেল প্লেইং ফিল্ড দিম জানো সেইটো ফুলফিল হ'ব যদিহে আমি কিছুমান পাৰ্টিকুলাৰ কনষ্টিটুৱেন্সিৰ পৰা অকল ওমেনকহে ৰিপ্ৰেজেন্ট কৰাৰ চান্স দিওঁ এই অপৰচুনিটিটো যদি আমি মেনৰ পৰা কাঢ়ি লওঁ isn't the principle of equality contradicted that can be argument second argument women not competing on merit could lower their status in society so বহুত সময়ত এটা ইস্যু SC/ST কমিউনিটিৰ মানুহখিনিয়ে ফেস কৰিব লগা হয় which is actually unfair সেই আৰ্গুমেন্টটো কি বা তেওঁলোকে একুইজিশনটো কি ফেস কৰিব লগা হয় যে যদিও তেওঁলোকে মেৰিটত আহে কোনোবা যদি মেৰিটত পাইছে তেতিয়াও তেওঁলোকক কোৱা হয় যে you are only here because of your reservation same বস্তুটো womenৰ ক্ষেত্ৰত হ'ব পাৰে এজন women representatives আছে এজন women MP আছে সেই MP গৰাকীক এইটো কোৱা হ'ব পাৰে যে you are only selected or you are only elected because you competed from a constituency যিটোত womenৰ কাৰণে ৰিজাৰ্ভেশ্যন আছিল যদি আপুনি এনেকুৱা এটা কনষ্টিটুৱেন্সিৰ পৰা পাৰ্টিচিপেট কৰিলে হয় ইলেকশ্যনত য'ত ৰিজাৰ্ভেশ্যন নাই womenৰ কাৰণে সেইটোত হয়তো আপোনাতকৈ কোনোবা মেলে বেছি ভোট পালে হয় this might be an assumption আৰু সেই assumptionটো হেল্ডি নহয় right thirdly women are not a homogeneous community so women আৰু কাষ্টৰ ক্ষেত্ৰত এটা ডিফাৰেন্স আছে এটা পিছপৰা কাষ্টৰ এটা পিছপৰা সোশিও ইকোনমিক কমিউনিটিৰ পৰা women belong কৰিব পাৰে আৰু বেলেগ এটা কমিউনিটিৰ পৰা women belong কৰিব পাৰে so তেওঁৰ এডুকেশ্যন হিষ্ট্ৰী তেওঁৰ আৰ্নিংছ তেওঁৰ ইকোনমিক ষ্টেটাছ তেওঁৰ সোশিয়েল ষ্টেটাছ সেম নহয় আৰু সেই কাৰণে এইটো এটা কোৱেশ্চন হ'ব পাৰে যে একচুয়ালি জানো তেওঁলোকক এটা হোল কমিউনিটি বুলি ধৰি womenক জানো আমি ৰিজাৰ্ভেশ্যন দিব পাৰো জেনাৰেলি কি হয় কোনবা এজন মানুহ কোনটো কমিউনিটি বিলং কৰে সেইটোৰ পৰা আমি এটা আভাস পাওঁ আমি এটা আইডিয়া পাওঁ যে তেওঁৰ সোশিও ইকোনমিক হিষ্ট্ৰী কি সোশিও ইকোনমিক ব্যাকগ্ৰাউণ্ড কি তেওঁৰ সোসাইটিত কি অৱস্থাত আছে বৰ্তমান তেওঁৰ আপলিফমেন্টৰ দৰকাৰ আছে নেকি সেইবিলাক womenৰ ক্ষেত্ৰত চোৱা নহব
Because women are not a homogeneous community. এক ধৰণৰ এটা কমিউনিটি নহয়, বিভিন্ন ধৰণৰ কমিউনিটিৰ পৰা তেওঁলোক বিলং কৰে, বিভিন্ন বেকগ্ৰাউণ্ডৰ পৰা তেওঁলোক বিলং কৰে। চ' এইটো জানো প্ৰয়োজনীয়তা আছে যে সকলো ৱমেনকে আমি ৰিজাৰ্ভেশ্যন দি দিম? That can be a question, right? Women's interests cannot be isolated from their social, economical, political strata. Depending on their background, women's interests বিলাক বেলেগ বেলেগ হ'ব পাৰে। So ইয়াৰ যিটো আগৰ পইণ্ট আছিল তাৰে এইটো এক্সটেনশ্যন। Fifth, would restrict the choice of voters to women candidates. এখন ইলেক্ট্ৰেল ডেমক্ৰেচিত প্ৰত্যেকজন ভোটাৰৰ ৰাইট আছে যে তেওঁ নিজৰ কেণ্ডিডেটছখিনি চুজ কৰক, নিজে কোনজন কেণ্ডিডেটক ভোট দিব, সেইটোৰ ক্ষেত্ৰত তেওঁৰ মেক্সিমাম চইচেছ থাকিলে বেটাৰ। কিন্তু অলৰেডি কোনোবা এটা পাৰ্টিকুলাৰ কনষ্টিটুৱেঞ্চিত ধৰি লওক তাতে ৱমেনৰ ৰিজাৰ্ভেশ্যন আছে, তেতিয়াহ'লে অলৰেডি অনলি ৱমেন কেণ্ডিডেটছে তাতে পাৰ্টিচিপেট কৰিব পাৰিব। আৰু যদি আমি ভোটাৰ্ছৰ পাৰ্চপেক্টিভৰ পৰা চাওঁ, ইজ ইট ফেয়াৰ যে তেওঁ হাফ অফ দ্য পপুলেশ্যন অলৰেডি কাটেই কৰি দিয়া হৈছে সেই কনষ্টিটুৱেঞ্চিটোক ৰিপ্ৰেজেণ্ট কৰিব পৰাৰ পৰা? ডেট ইজ এ আৰ্গুমেণ্ট। ফিফথটো এইটো এটা বিৰাট পিকুলিয়াৰ আৰ্গুমেণ্ট হয়। এইটো কোৱা হৈছে যে প্ৰাইমেৰী পাৱাৰ ইন পলিটিক্স জেনেৰেলি মেনৰ হাতত থাকে। যিবিলাক ইণ্টাৰনেল চাৰ্কলছ আছে, পলিটিকেল চাৰ্কলছ আছে, বেচিকেলি তাতে মেনে থাকে। এনেকুৱাও হয় যে হায়েষ্ট পষ্টত ৱমেন গৈছে, কিন্তু সংখ্যাটো বহুত কম। চ' মষ্টলি এই যিটো আইডিয়েল ফেমিলিৰ কনচেপ্ট এটা ক্ৰিয়েট হৈছে যে সেই যিটো ফেমিলি, সেই চাৰ্কল মষ্টলি তাতে মেনে থাকে আৰু তেওঁলোকৰ পাৰ্চপেক্টিভৰ পৰা বস্তুবিলাক চোৱা হয়। তাতে যদি ৱমেনৰ সংখ্যাটো আমি ছাডেনলি ইমানখিনি ৰাইজ কৰোঁ, তেতিয়াহ'লে পলিচি মেকিঙত আৰু পলিচি ডেলিবাৰেশ্যনত যে কথা পাতিছোঁ আমি কেনেকুৱা ধৰণৰ পলিচি ল'ম, সেইখিনিত ইম্পেক্টটো কি পৰিব আগৰ পৰা বুজাটো টান। বাট দিছ ইজ এ ভেৰি পিকুলিয়াৰ আৰ্গুমেণ্ট, আৰু এই আৰ্গুমেণ্টটো ইমান ষ্ট্ৰং নহয়। অ'কে, চ' 4 key arguments আছে। Representation matters. Ability to influence policy making gets limited. So, without representation political কিবা এটা কমিউনিটিৰ বহুত দৰকাৰ হয় তেওঁলোকৰ ডেভেলপমেণ্টৰ কাৰণে। যদি ৱমেন লেজিছলেটাৰ্ছ নাথাকে, ৱমেনক ৰিপ্ৰেজেণ্ট কৰিব পৰা মানুহৰ সংখ্যাও কম হ'ব। আমি এইটো এজিউম কৰিব নোৱাৰোঁ যে এজন মেন ৰিপ্ৰেজেণ্টেটিভ আছে, এজন মেল আছে পলিটিকেল ৰিপ্ৰেজেণ্টেটিভ বা MP বা MLA, তেওঁ ৱমেনৰ প্ৰব্লেমবিলাক সমানে বুজি পাব, বা বুজি পালেও তেওঁ যে সেইটো ক্ষেত্ৰত কিবা ষ্টেপ ল'ব আমি ক'ব নোৱাৰোঁ। কিন্তু যদি ৱমেন লেজিছলেটাৰ্ছ থাকে, তেতিয়াহ'লে সেইটো অলমষ্ট চাৰ্টেইন যে তেওঁ ৱমেন চেণ্ট্ৰিক ইছ্যুবিলাকত পাৰ্টিচিপেট কৰিব আৰু সেইখিনি কাৰেক্ট কৰাৰ ক্ষেত্ৰত চেষ্টা চলাব। Second thing, Convention on Elimination of All Forms of Discrimination Against Women. এইটোৱে কি কয় যে eliminating discrimination in political and public life, reserving seats can help achieving this goal. Discrimination যিটো আছে সেইটো এলিমিনেট কৰাৰ কাৰণে এটা প্ৰ'এক্টিভ ষ্টেপ, তেওঁলোকৰ ফালৰ পৰা এটা ষ্টেপ লোৱাৰ সম্ভাৱনা ৱমেনৰ তাত যায় যদি তেওঁলোকে পলিটিকেল ৰিপ্ৰেজেণ্টেশ্যন ইনক্ৰিজ কৰিব পাৰে, ৰাইট? যদি ৱমেন MPs হয়, MLAs হয়, তেতিয়া সেই অপৰচুনিটি থাকে। তাৰপিছতো কি, প্ৰমোটিং জেণ্ডাৰ ইকুৱেলিটি, বেটাৰ জেণ্ডাৰ চেঞ্চিটিভ পলিচিজ এণ্ড ডেভেলপমেণ্ট। এটা ইছ্যু আছে পিৰিয়ড পভাৰ্টি। তাৰ মানেটো কি? পিৰিয়ডৰ সময়ত ছাফিচিয়েণ্ট চেনিটেৰী নেপকিন নাথাকাটো এটা বহুত ডাঙৰ ইছ্যু, আৰু বহুত এডলচেণ্ট গাৰ্লে সেই প্ৰব্লেমটো ফেচ কৰিব লগা হয়। এইটো ক্ষেত্ৰত এটা প্ৰপাৰ পলিচি বনাবলৈ আৰু এটা ইমপ্লিমেণ্ট কৰিবলৈ would be better equipped, এজন মেনতকৈ এজন ৱমেন বেছি ইকুইপড হ'ব, ৰাইট? আৰু এটা ইছ্যু কি থাকে, ক্ৰেছ ফেচিলিটি কম আছে। ক্ৰেছ মানে কি? ডে কেয়াৰ টাইপৰ বস্তু, য'ত নিজৰ চিলড্ৰেন বা বেবী থৈ যাব পাৰে ৱমেনে, সেনেকুৱা ফেচিলিটি কম আছে। এই পাৰ্চপেক্টিভবিলাক আনাৰ কাৰণে women will be better equipped. That is the argument, right? Increase women's empowerment. Empowerment বুলি ক'লে কি বুজো আমি?
বেচিকেলি ডিচিশ্যন মেকিং এবিলিটিটো ইনক্ৰিজ কৰিলে তাকে আমি এম্পাৱাৰমেণ্ট বুলি কওঁ। নাও এই ৰিজাৰ্ভেশ্যনে ৱমেনৰ এম্পাৱাৰমেণ্ট কিয় ইনক্ৰিজ কৰিব? কাৰণ তেওঁলোকে নিজৰ সৈতে ডিচিশ্যনছ ল'ব পাৰিব, both in personal sphere as well as public sphere. যদি কোনোবা এজন ৱমেন আছে আৰু তেওঁ যদি পলিটিকেল ৰিপ্ৰেজেণ্টেটিভ হয়, তেওঁ ছ'চিয়েল ষ্টেটাছটো আৰু তেওঁৰ ইনফ্লুৱেঞ্চটো ইমান ইনক্ৰিজ হ'ব যে তেওঁক ডমেষ্টিক স্ফেয়াৰত নেগলেক্ট কৰাৰ প্ৰশ্নই নাহে। ৰাইট? চ' দিছ উইল বি এন এম্পাৱাৰমেণ্ট অফ ৱমেন। আৰু এইটো চাওক আপুনি বেষ্ট প্ৰেক্টিচেছ কাণ্ট্ৰিজ লাইক ছুইডেন এণ্ড নৰৱে এইবিলাকেও ইমপ্লিমেণ্ট কৰিছে। কি ইমপ্লিমেণ্ট কৰিছে? ৱমেনৰ কাৰণে পলিটিকেল ৰিজাৰ্ভেশ্যন ইমপ্লিমেণ্ট কৰিছে, আৰু সেইবিলাকে উইদাউট কম্প্ৰমাইজিং এফিচিয়েঞ্চি। যদি সেনেকুৱা ধৰণৰ ডেভেলপ কাণ্ট্ৰিটো এই ৱেলফেয়াৰ বেনিফিটটো দিয়া হৈছে যে ৱমেনৰ কাৰণে পলিটিকেল ৰিজাৰ্ভেশ্যন দিছোঁ আমি, তেতিয়াহ'লে ইণ্ডিয়াৰ নিচিনা কাণ্ট্ৰি এখনততো বহুতেই দৰকাৰী। দেট ইজ দ্য এংগল। চ' হোৱাট ইজ দ্য পাথ এহেড? অ'কে, নাও দুটা কথা আছে। এটা হৈছে ৰাজ্যসভা আৰু ষ্টেট লেজিছলেটিভ কাউন্সিল, যিটো বিধান পৰিষদ বুলি কোৱা হয়। বহুত ষ্টেটত আছে, অসমত নাই। ৰাজ্যসভা আৰু ষ্টেট লেজিছলেটিভ কাউন্সিলত এতিয়ালৈকে ৱমেনৰ ৰিজাৰ্ভেশ্যন নাই, আৰু এইটো দিয়াটো উচিত হয়। দেট ইজ এ অবজাৰ্ভেশ্যন। ৰাইট? পাথ এহেডত আমি ক'ব পাৰোঁ। ছেকেণ্ডলি, ডিলিমিটেশ্যনৰ ইছ্যুটো চৰ্ট আউট কৰাটো উচিত, কাৰণ সেইটো যেতিয়ালৈকে কৰা নহয় তেতিয়ালৈকে ৱমেনৰ ৰিজাৰ্ভেশ্যনটো লাগু নহয়, এপ্লিকেবল নহয়। অলৰেডি এক্টখনত আছে, অলৰেডি বিলখনত আছে। ঠিক আছে, নেক্সট কি হ'ব পাৰে? চাওক, 2013ত মিনিষ্ট্ৰী অফ ৱমেন এণ্ড চাইল্ড ডেভেলপমেণ্ট 2013ত মিনিষ্ট্ৰী অফ ৱমেন এণ্ড চাইল্ড ডেভেলপমেণ্টে এটা কমিটি বনাইছিলে, আৰু সেই কমিটিটোৰ এটা ৰিপৰ্ট আছিলে, ষ্টেটাছ অফ ৱমেন। এই ৰিপৰ্টটোৱে কি কৈছিলে? এই ৰিপৰ্টটোত কৈছিলে এটলিষ্ট 50% ৰিজাৰ্ভেশ্যন দিব লাগে। সেইটো অফিচিয়েল বস্তু, মিনিষ্ট্ৰী অফ ৱমেন এণ্ড চাইল্ড ডেভেলপমেণ্ট। তাহাঁতে এটা কমিটি বনাইছিলে, সেই কমিটিটোৰ এটা ৰিপৰ্ট আছিলে, ষ্টেটাছ অফ ৱমেন। ইউ কেন কোট ইট। চ' এটলিষ্ট 50% ৰিজাৰ্ভেশ্যন লাগে বুলি তেওঁলোকে কৈছিলে। ক'ত? পঞ্চায়ত, মিউনিচিপালিটি, ষ্টেট, ইউনিয়ন লেভেল, ইভেন মিনিষ্টাৰৰ ক্ষেত্ৰতো। এইটো চাওক, মিনিষ্টাৰ্ছৰ ক্ষেত্ৰতো দে ডিমাণ্ডেড ৰিজাৰ্ভেশ্যন অফ 50%। আৰু ইম্পৰ্টেণ্ট যিখিনি কমিটি আছে সেইবিলাকতো 50% ৰিজাৰ্ভেশ্যন মেণ্ডেটৰী কৰিবলৈ তেওঁলোকে এডভাইচ দিছিলে। চ' এইটোত কিমানকেইটা পইণ্ট সোমাই আছে? আপোনালোকে যদি পাৰ্লিয়ামেণ্টৰ ক্ষেত্ৰত পঞ্চায়তৰ ক্ষেত্ৰত ৱমেনৰ ৰিজাৰ্ভেশ্যনৰ ৰিলেটেড কিবা কুৱেশ্যন আহে, তাতো এইটো এপ্লাই কৰিব পাৰে। আৰু মিনিষ্টাৰৰ ৰোলৰ ক্ষেত্ৰত যদি কিবা কুৱেশ্যন আহে, তাতো এইটো এপ্লাই কৰিব পাৰে যে ষ্টেটাছ অফ ৱমেন ৰিপৰ্টখনত কৈছে যে ইৰেছপেক্টিভ অফ দ্য লেভেল এটলিষ্ট 50% ৱমেনৰ ৰাইট থাকিব লাগে যে তেওঁলোকে ৰিপ্ৰেজেণ্টেড হয়। ৰাইট? 50% ৰিজাৰ্ভেশ্যন থাকিব লাগে ইভেন মিনিষ্টাৰ্ছৰ ক্ষেত্ৰত। অ'কে, তাৰপিছত দিছ ইজ থাৰ্ড। ফ'ৰ্থ কি হয়? মিনিষ্ট্ৰী অফ ষ্টেটিষ্টিক্স এণ্ড প্ৰগ্ৰাম ইমপ্লিমেণ্টেশ্যন। চব প্ৰব্লেমটো এষাৰ কথা আছে, প্ৰাইভেট ইজ পাব্লিক, ঠিক আছে, বা পাৰ্চনেল ইজ পাব্লিক। তাৰ মানেটো কি? যিবিলাক ইছ্যু পাব্লিক স্ফেয়াৰত আছে, অলমষ্ট ছেইম ইছ্যুবিলাক প্ৰাইভেট স্ফেয়াৰৰ পৰাই আমাৰ আহে। আৰু এই বস্তুটো এই ৰিপৰ্টখনত গম পোৱা যায়। তাত এখন ৰিপৰ্ট বনাইছিলে 2019ত। এইখন কি আছিলে? টাইম ইউজ ছাৰ্ভে। দ্য ৰিপৰ্ট ৱাজ বেচিকেলি এ ছাৰ্ভে, আৰু তাতে এইটো কৈছিলে যে
97 minutes per day এজন মেনে আনপেইড লেবাৰ কৰে, আনপেইড হাউচ হোল্ড ৱৰ্ক, ঘৰুৱা কাম কাজ যিখিনি কৰে সেইখিনিৰ একচুৱেলি এটা ইকনমিক ভেলু আছে। আৰু এজন মেনে সেইটো কিমান টাইমৰ কাৰণে কৰে? 97 মিনিটছৰ কাৰণে কৰে। কিন্তু এগৰাকী ৱমেনে 299 minutes per day on an average almost 3 times এই আনপেইড ৱৰ্কখিনি কৰে। সেইখিনিক যদি আমি মৰ্যাদা নিদিওঁ, তেতিয়াহ'লে যদি আমি কিমানো ৰিজাৰ্ভেশ্যন নকৰোঁ কিয় পলিটিকেল লেভেলত, will we actually fulfill the destination of women empowerment? Of course not. So ইয়াৰ মিনিংটো কি? ইয়াৰ মিনিংটো এইটো যে আমি এনেকুৱা কিছুমান ষ্টেপছ ল'ব লাগিব যাৰ ফলত এই আনপেইড লেবাৰটো ৰেচপেক্টেড হয় ফাৰ্ষ্টলি। ছেকেণ্ড হৈছে মেনে এই যিখিনি হাউচ হোল্ড কাম আছে তাতে পাৰ্টিচিপেট কৰিব লাগে বা তেওঁলোকৰ পাৰ্টিচিপেশ্যনৰ ৰেটটো বঢ়াব লাগে। অ'কে, চ' এটা এক্সাম্পল কি হয়, নামটো অলপ কমপ্লিকেটেড, মাগালিৰ MAGALIR, মাগালিৰ উৰিমাই থগাই, এইটো ক'ৰ হয়? এইটো এটা স্কিম হয়, মন দিব। এইটো তামিলনাডুৰ এটা স্কিম হয়। আৰু এই স্কিমটোৰ আণ্ডাৰত এই যিখিনি হাউচ হোল্ড আনপেইড লেবাৰ আছে ৱমেনৰ, সেইটোক ৰেচপেক্ট দিয়া হয়। সেইটোৰ কাৰণে তেওঁলোকক এটা মান্থলি পইচা তেওঁলোকৰ বেংক একাউণ্টত ডিপজিট কৰা হয়। এণ্ড দিছ ইজ এ গুড এক্সাম্পল টু ফ'ল'। এই এনেকুৱা ধৰণৰ এক্সাম্পল আমি অসমতো ফ'ল' কৰিব পাৰোঁ যে এনেই ডাইৰেক্ট বেনিফিট ট্ৰান্সফাৰটো বেলেগ কথা, ৱমেনৰ একাউণ্টত এনেই ডাইৰেক্ট বেনিফিট ট্ৰান্সফাৰ ইজ এ ডিফাৰেণ্ট থিং, অলৰেডি অসমত আছে। কিন্তু এইটো তেওঁলোকৰ আনপেইড লেবাৰক ৰেচপেক্ট কৰি বা তাৰ বিনিময়ত ষ্টেটখনে দিছে। That is the first step towards recognizing বা তেওঁলোকক ভেলিডেট কৰাটো যে একচুৱেলি যিখিনি আনপেইড লেবাৰ কৰি থকা হৈছে, মষ্টলি যিখিনি হাউচৱাইফছ আছে, চ' কল হাউচৱাইফছ আছে, তেওঁলোকে যিখিনি ঘৰত কাম কাজ কৰিছে বা ইভেন ৱৰ্কিং ৱমেনো আছে যি ঘৰত সেই ডাবল বাৰ্ডেনটো ল'ব লগা হৈছে হাউচ হোল্ড ৱৰ্ক কৰাৰ, তেওঁলোকে যাতে প্ৰপাৰলি ৰেচপেক্টেড হয় ছ'চাইটিত আৰু তেওঁলোকে যাতে একচুৱেল অপৰচুনিটি এটা পায় সেই পইচাখিনি তেওঁলোকৰ ইউজেছত ভালকৈ জৰুৰত মতে বা তেওঁলোকৰ প্ৰয়োজন মতে সেইখিনি ইউজ কৰাৰ যাতে তেওঁলোকে স্ক'পটো পায়। ঠিক আছে। আৰু লাষ্টলি আমি ক'ব পাৰোঁ নেশ্যনেল কমিশ্যন অফ ৱমেন, এইটো আপোনালোকে প্ৰিলিমছৰ কাৰণে চাব ভালকৈ, নেশ্যনেল কমিশ্যন অফ ৱমেন বা পাৰ্লিয়ামেণ্টাৰী কমিটি on empowerment of women। এনেকুৱা ধৰণৰ যিবিলাক ইনষ্টিটিউচনেল মেকানিজম আছে সেইবিলাকক আমি ষ্ট্ৰেংথেন কৰিব লাগে। চ' আমি কি বুজিলোঁ? এটাটো হ'ল ষ্টেট লেজিছলেটিভ কাউন্সিল, বিধান পৰিষদ বা ৰাজ্যসভাত আমি অতি সোনকালেই এইটো এপ্লাই কৰাব লাগে। ছেকেণ্ড হৈছে ডিলিমিটেশ্যনৰ যিটো ইছ্যু আছে সেই ইছ্যুটোক আমি সোনকালেই শীঘ্ৰেই ছল্ভ কৰিব লাগে যাতে এই এক্টখন লাগু হ'ব পাৰে বা এই নতুন প্ৰভিজনকেইটা কনষ্টিটিউশ্যনত যিকেইটা ইণ্ট্ৰডিউচ হৈছে সেইকেইটা লাগু হ'ব পাৰে। নেক্সট কি হয়, ইয়াতে যিটো ৰিজাৰ্ভেশ্যনৰ কথাটো আমি 33% লিমিট কৰি ৰাখিছোঁ, সেইটো 50%লৈকে লৈ যোৱাৰ কনভাৰ্চেশ্যনটো আমি এটলিষ্ট ষ্টাৰ্ট কৰিব পাৰোঁ। ইণ্টেলেকচুৱেল লেভেলত সেই কনভাৰ্চেশ্যনটো আমি ইনিচিয়েট কৰা উচিত যে ইজ ইট একচুৱেলি নেচেচেৰী। এইটো গ্ৰাণ্টেড নহয়, এইটো আমি ডাইৰেক্টলি কৈ দিব নোৱাৰোঁ যে 50% ৰিজাৰ্ভেশ্যন দৰকাৰ আছে, বাট এটলিষ্ট এই কনভাৰ্চেশ্যনটো কৰিব পাৰোঁ আমি যে মিনিষ্ট্ৰিয়েল লেভেলত মিনিষ্টাৰবিলাকৰো 50% ৱমেন কৰাটো দৰকাৰী হয় নহয়। লাষ্টলি বাট ভেৰি ইম্পৰ্টেণ্টলি আমি ডমেষ্টিক যিটো লেবাৰ আছে ৱমেনৰ সেইটো আমি ৰেচপেক্ট কৰাটো উচিত আৰু সেইটোৰ বিনিময়ত প্ৰপাৰ ইকনমিক বেনিফিটছ, প্ৰপাৰ ৰিমিনাৰেশ্যন তেওঁলোকক দিয়াটো উচিত। দেট ইজ দ্য ফাৰ্ষ্ট ষ্টেপ টুৱাৰ্ডছ গেইনিং ইকনমিক ইণ্ডিপেণ্ডেঞ্চ। আৰু সেই ইকনমিক এম্পাৱাৰমেণ্টৰ পিছতেই তেওঁলোকে প্ৰপাৰলি পলিটিকেলি এম্পাৱাৰ্ড হ'ব পাৰিব।
কাৰণ এটা ফেনমেনা আছে, সেইটোক কয় পঞ্চায়তবাদী ফেনমেনা। তাৰ মানে কি, পঞ্চায়তবিলাকত যিবিলাক ছিট ৱমেনৰ কাৰণে ৰিজাৰ্ভড আছে সেইবিলাকত ৱমেনগৰাকী ইলেক্টেড হৈ গ'ল, কিন্তু তেওঁৰ সলনি একচুৱেলি পঞ্চায়তখনত পাৰ্টিচিপেট কৰে তেওঁৰ হাজবেণ্ডে। এনেকুৱা বহুত ইনষ্টেঞ্চেছ আছে, তাৰ কাউণ্টাৰ এক্সাম্পলো বহুত আছে, বাট দিছ ইজ এ প্ৰমিনেণ্ট ফেনমেনা। সেই তাৰ বিহাইণ্ড ইছ্যুটো কি? এই ইছ্যুটো এইটো যে তেওঁ ৱমেনগৰাকী যদি ইকনমিকেলি এম্পাৱাৰ্ড নহয়, তেতিয়াহ'লে তেওঁ পলিটিকেল এম্পাৱাৰমেণ্টৰ ফালে যোৱাটো বহুত ডিফিকাল্ট। আৰু সেই বস্তুটো কাউণ্টাৰ কৰিবলৈকে এনেকুৱা স্কিমবিলাক, যিবিলাকৰ মই এক্সাম্পল দিলোঁ, এই নামটো আপোনালোকে চাই ল'ব, মাগালীৰ উৰিমাই ঠগাই তামিলনাডুৰ, এনেকুৱা ধৰণৰ স্কিমবিলাকৰ দৰকাৰ আছে। আৰু ইনষ্টিটিউচনেল মেকানিজম যিটো অলৰেডি এক্সিষ্টিং ইনষ্টিটিউচন মেকানিজমটো ফৰ প্ৰটেকশ্যন অফ ৱমেন্স ৰাইটছ অৰ দেয়াৰ ৰিপ্ৰেজেণ্টেশ্যন, সেই বস্তুটো আমি যদি এনচিয়ৰ কৰোঁ, তেতিয়াহ'লে এই গোটেইবিলাক লগ লগাই এটা লং টাৰ্ম চলিউশ্যন আমি পাব পাৰোঁ। বিকজ ৰিজাৰ্ভেশ্যন ইজ অনলি দ্য টিপ অফ দ্য আইচবাৰ্গ, অকল ওপৰৰ এটা পইণ্টহে হয়। গোটেই যিটো ইছ্যু ৱমেনৰ ৰিপ্ৰেজেণ্টেশ্যন ইন এভৰি স্ফিয়াৰ, সেই গোটেই ইছ্যুটো ৰিজাৰ্ভেশ্যনে ছল্ভ কৰিব নোৱাৰে। লাগিলে তেওঁলোকক 50%, 70%, 80% ৰিজাৰ্ভেশ্যনে কিয় নিদিয়া, যদি তাৰ বিহাইণ্ড যিবিলাক ফাণ্ডামেণ্টেল ইছ্যুজ, যিবিলাক লেকুনাছ, সেইখিনি যদি আমি ফুলফিল নকৰোঁ বা সেইখিনি যদি আমি ছল্ভ নকৰোঁ, তেতিয়ালৈকে এই ইছ্যুটো কণ্টিনিউ হৈ থাকিব। চ' দিছ ইজ অল। আমি বিলখন ডিছকাছ কৰিলোঁ, পলিটিকেল ৰিপ্ৰেজেণ্টেশ্যনৰ কথাটো ডিছকাছ কৰিলোঁ, আৰু পলিটিকেল ৰিপ্ৰেজেণ্টেশ্যনৰ লগত ৰিলেটেড যিবিলাক ইকনমিক এংগল আছে সেইখিনি আমি ডিছকাছ কৰিলোঁ। ডেট ইজ অল। থেংক ইউ।